চৰকাৰী চাৰিটা আঁচনিৰ বিষয়ে আপোনালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব এনেকুৱা চাৰিটা আঁচনি যি চাৰিটা আঁচনিত বৰ্তমান এপ্লাই চলি আছে এপ্লাই কৰিব পাৰিব বহুতে কিন্তু এই আঁচনিত এপ্লাই কৰি চৰকাৰী ধন লাভ কৰিছে যদি আপুনি এতিয়ালৈকে এই আঁচনিত এপ্লাই কৰা নাই তেনেহ'লে এইটো ভিডিঅ' আপোনাৰ বাবে বহুত ইম্পৰ্টেণ্ট হ'ব এই চাৰিটা আঁচনি কি কি কেনেকৈ এপ্লাই কৰিব লাগিব এপ্লাই কৰিবলৈ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব কোনে কোনে এপ্লাই কৰিব পাৰিব অনলাইন এপ্লাই কেনেকৈ কৰিব সম্পূৰ্ণ প্ৰচেছ আপোনালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব ইয়াৰ বাবে ভিডিঅ'টো কমপ্লিট চাব লাগিব তেতিয়াহে গোটেইখিনি বুজিব পাৰিব প্ৰথম আঁচনিটো আমি সকলোৱে জানো পি এম কিষাণ বহুতে কিন্তু এই আঁচনিত এপ্লাই কৰিছে আৰু চৰকাৰী ধন লাভ কৰি আছে আৰু কিছুমানে এতিয়ালৈকে এপ্লাই কৰা নাই যদি আপুনি এতিয়ালৈকে এপ্লাই কৰা নাই তেনেহ'লে ই আঁচনিত এপ্লাই কৰিব পাৰিব ই আঁচনিত এপ্লাই কৰিলে বছৰি ছয় হাজাৰ টকা আপুনি পাব আৰু বিভিন্ন সা সুবিধা আপুনি পাব যদি আপুনি এতিয়ালৈকে এই আঁচনিত এপ্লাই কৰা নাই তেনেহ'লে এপ্লাই কৰিব পাৰিব এপ্লাই চলি আছে ইয়াত চাওক দিয়া হৈছে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন এই আঁচনিত এপ্লাই কৰিবলৈ এইটো পেজত আহিব লাগিব পি এম কিষাণ শৰ্মা নদী এইটো পেজত আহিব লাগিব এইটো পেজত অহাৰ পিছত ইয়াত চাওক দিয়া হৈছে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন ইয়াত ক্লিক কৰি আপুনি নতুন এপ্লাই কৰিব পাৰিব এতিয়া বৰ্তমান ইয়াৰে এপ্লাই কৰিবলৈ প্ৰথমতে আপোনাৰ ষ্টেট পৰ্টেলত গৈ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ইয়াৰ বাবে এইটো পেজত আহিব লাগিব ছাম ফাৰ্মাৰ ৰেজিষ্ট্ৰেৰী এইটো পেজত আহি প্ৰথমতে আপোনাৰ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তাৰপিছত পি এম কিষাণৰ বাবে এপ্লাই কৰিব পাৰিব ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন আপুনি নিজে নিজে কৰিব নোৱাৰিব চি এইচ চি আইডিৰ সহায়তহে কৰিব লাগিব যদি আপোনাৰ তাত চি এইচ চি আইডি নাথাকে তেনেহ'লে আপোনাৰ ওচৰত থকা কোনো চি এইচ চি চেণ্টাৰত গৈ এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব আৰু এটা আঁচনি হ'ল পি এম বিশ্বকৰ্মা যোজনা এই আঁচনিত এপ্লাই কৰা সকলক চৰকাৰৰ ফালৰ পৰা নগদ চাৰি হাজাৰ টকা আৰু পোন্ধৰ হাজাৰ টকাৰ বস্তু দিয়া হয় যদি আপুনি এতিয়ালৈকে এই আঁচনিত এপ্লাই কৰা নাই তেনেহ'লে এপ্লাই চলি আছে আজি এপ্লাই কৰিব পাৰিব এইটো আঁচনিত বহুতে এপ্লাই কৰিছে আৰু চৰকাৰী ধন লাভ কৰিছে যদি আপুনি এতিয়ালৈকে এই আঁচনিত এপ্লাই কৰা নাই তেনেহ'লে এপ্লাই কৰিব পাৰিব এপ্লাই চলি আছে এই আঁচনিত এপ্লাই কৰাৰ কেইটামান গাইডলাইন আছে কেইটামান চৰ্ত আছে সকলোৱে এপ্লাই কৰিব নোৱাৰিব যিসকলে কিবা এটা কৰ্ম কৰি আছে যেনেকৈ কাঠমিস্ত্ৰী ৰাজমিস্ত্ৰী টেইলাৰ নাপিত এনেকুৱা ধৰণৰ এটা গাইডলাইন আছে এই গাইডলাইনত যদি আপুনি পৰে তেতিয়াহে আপুনি এপ্লাই কৰিব পাৰিব যদি আপুনি গাইডলাইন চেক কৰিব বিচাৰে তেনেহ'লে ইয়াত চাওক এপত স্কিম দিয়া হৈ আছে ইয়াত ক্লিক কৰি দিব একেবাৰে ওপৰত চাওক ইস্কিম গাইডলাইন ইয়াত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকৈ গাইডলাইনৰ পেজটো অ'পেন হৈ যাব ইয়াৰ পৰা আপোনালোকে পঢ়ি চাব পাৰে কোনে কোনে এপ্লাই কৰিব পাৰিব কেনেকৈ এপ্লাই কৰিব লাগিব সম্পূৰ্ণ ডিটেইলছ ইয়াত দিয়া হৈ আছে আপোনালোকে পঢ়ি চাব পাৰিব ইয়াত আচলতে অনলাইনযোগে এপ্লাই কৰিব পাৰিব যদি অনলাইন যোগে এপ্লাই কৰিব বিচাৰে তেনেহ'লে ইয়াত চাকটি আছে লগ ইন লগ ইনত ক্লিক কৰি দিব তাৰপিছত ওপৰত চাকটি আছে এপ্লিকেণ্ট অব্লিক বেনিফিচিয়াৰী লগ ইন বেনিফিচিয়াৰী লগ ইনৰ ওপৰত ক্লিক কৰি দিব এই আঁচনিত আপুনি নিজে নিজে এপ্লাই কৰিব পাৰিব যদি নিজে নিজে এপ্লাই কৰিব নোৱাৰে তেনেহ'লে আপোনাৰ ওচৰত থকা কোনো চি এইচ ই চেণ্টাৰত গৈ ই আঁচনিত এপ্লাই কৰিব পাৰিব আৰু এটা আঁচনি হ'ল স্বচ্ছ ভাৰত মিছনত চৰকাৰী টয়লেটৰ বাবে এপ্লাই কৰি চৰকাৰী টয়লেট বনোৱাৰ বাবে ওঠৰ হাজাৰ টকা আপুনি লাভ কৰিব পাৰিব ই আঁচনিত এপ্লাই চলি আছে বহুতে কিন্তু ই আঁচনিত এপ্লাই কৰিছে যদি আপুনি এতিয়ালৈকে এই আঁচনিত এপ্লাই কৰা নাই তেনেহ'লে এপ্লাই কৰিব পাৰিব এপ্লাই চলি আছে যদি আপুনি এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা পকা লেট্ৰিন পোৱা নাই তেনেহ'লে এই আঁচনিত এপ্লাই কৰিব পাৰিব নিজে নিজে এপ্লাই কৰিব পাৰিব এই আঁচনিত এপ্লাই কৰিবলৈ এইটো পেজত আহিব লাগিব স্বচ্ছ ভাৰত মিছন এইটো প'ৰ্টেলত আহিব লাগিব এইটো প'ৰ্টেলৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈছোঁ তাত গৈ ডাইৰেক্ট আপোনালোকে এইটো প'ৰ্টেলত আহিব পাৰিব এইটো পৰ্টেলত অহাৰ পিছত ইয়াত চাক দি আছে চিটিজেন কৰ্ণাৰ চিটিজেন কৰ্ণাৰৰ ওপৰত ক্লিক কৰি দিব তাৰপিছত তলত চাক দি আছে এপ্লিকেশ্যন ফৰ্ম ফৰ আই এছ এছ এল এইটো লিংকৰ ওপৰত ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব আপোনাৰ সন্মুখত লগ ইন হোৱাৰ বাবে এনেকুৱা পেজ আহিব প্ৰথমতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব তাৰপিছত লগ ইন হৈ এপ্লাই কৰিব পাৰিব ইয়াৰ আঁচনিত কেনেকৈ এপ্লাই কৰিব লাগে ইয়াৰ বিষয়ে মই আগতে ভিডিঅ' বনাইছোঁ সেই ভিডিঅ'ৰ লিংকটো এইটো ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া হৈ আছে তাত গৈ আপোনালোকে ভিডিঅ'টো চাই এপ্লাই কৰিব পাৰিব যিবিলাক আঁচনিত এপ্লাই চলি আছে আৰু এটা আঁচনি হ'ল প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ জৰিয়তে আপুনি চৰকাৰৰ ফালৰ পৰা এক লাখ ত্ৰিছ হাজাৰ টকা পাব যদি আপুনি এতিয়ালৈকে চৰকাৰী ঘৰ পোৱা নাই তেনেহ'লে এই আঁচনিত এপ্লাই কৰিব পাৰিব বৰ্তমান এপ্লাই চলি আছে আপুনি নিজে নিজেও এপ্লাই কৰিব পাৰিব বা আপুনি সুখী বাইদেউৰ জৰিয়তে এই আঁচনিত এপ্লাই কৰিব পাৰিব বহুতে কিন্তু এই আঁচনিত এপ্লাই কৰি আছে যদি আপুনি নিজে নিজে এপ্লাই কৰিব বিচাৰে তেনেহ'লে আৱাজ প্লাছ টুৱেণ্টি টুৱেণ্টি ফ'ৰ যিটো এপ এই এপটো আপোনাৰ মোবাইলৰ প্লে' ষ্ট'ৰত গৈ ডাউনলোড কৰি নিজে নিজে চেল্ফ ৰেজিষ্ট্ৰেশ্যন কৰি নিজে নিজে জিঅ'টেকিং কৰি এপ্লাই কৰিব পাৰিব বা সুখীবাৰ্যৰ জৰিয়তে এপ্লাই কৰিব পাৰিব এপ্লাই কৰাৰ কেইদিনমান পিছতে আপুনি চৰকাৰী ঘৰ লাভ কৰিব ইয়াৰ আছিল চৰকাৰী চাৰিটা আঁচনি যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যদি মোৰ চেনেলত নতুন আহিছে এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব